অপরাধনামার হৈতে স্টুডিওত মপাপুরি গোলাঘাটত বাইকেৰে গৈ থকা অৱস্থাত এজন যুৱকৰ এখন হাত কাটি দুছেও কৰা ভয়ংকৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানক টুইট যোগে নিৰ্দেশ দিছে এই ক্ষেত্ৰত খুমতাই বিধায়ক মিনাল হৈকে হৰব হৈ টুইট দিয়াৰ পিছতে মুখ্যমন্ত্ৰীয়ে লগে লগে ডিজিপিক তদন্ত কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে গোলাঘাটৰ এছপিলৈ তদন্ত কৰাৰ নিৰ্দেশ দিছে ডিজিপি জিপি সিঙে উল্লেখযোগ্য যে 2 ছেপ্টেম্বৰতে চীনাতলিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছিল ডাম্পাৰত অহা দুই দুৰ্বৃত্তই অম্নাংশু বৰা নামৰ যুৱকজনৰ এখন হাত কাটি পথাৰৰ মাজত পেলাই থৈছিল আৰক্ষীয়ে ঘটনার চারিদিন পিছত হে ঘটনা চলি প্রায় 3 মিটার আঁতর 30 মিটার আঁতরত উদ্ধার করেছে কটা হাতখন বর্তমান চিকিৎসাধীন হয়ে আছে যুবকজন পিতৃয়ে ঘটনার পিছতে সুমনি আরক্ষী চকীত এজাহার দাখিল করেছিল যদিও আরক্ষীয়ে কোনো ব্যবস্থা নোলাত 22 ছেপ্টেম্বৰত পুনৰ দেৰগাঁও থানাত এজাহার দাখিল করে সুমনি আরক্ষীয়ে ক্ষেত্রত বিগত 23 দিনে কোনো ব্যবস্থা গ্রহণ নকৰি কৃত্রিম হাত লগাবলৈ নির্দেশ দিছিল অবশেষত ন্যায় বিচাৰি যুৱকজনৰ পিতৃয়ে বিধায়ক মিনাল শইকীয়া কাক চাপিল বিধায়কগৰাকীয়ে এনে ভয়ংকৰ ঘটনাত তীব্র প্রতিক্রিয়া প্রকাশ কৰি তদন্তত হেমাহিৰ কথা আৰক্ষী বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে সৰব হৈ পৰিছে লগে লগে টুইটাৰ আৰু ফেচবুকত বিধায়কগৰাকীয়ে বিষয়টো উত্থাপন কৰাৰ পিছতে মুখ্যমন্ত্ৰীয়ে ডিজিপি ঘটনাটো তদন্ত কৰাৰ নিৰ্দেশ দিছে এটা অতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে এনেধৰণে ডুবিতই ডাম্পাৰত আহি এজন যুৱকৰ হাত কাটি পেলাই থৈছে পথাৰৰ মাজত 30 মিটাৰ দূৰত এই হাতখন পোৱা গৈছে এনেধৰণে এটা তাৎপৰ্যপূৰ্ণ অতিকৈ আচৰিত কৰা এটা ঘটনা সংঘটিত হৈছে গোলাঘাটত 2 ছেপ্টেম্বৰতে সংঘটিত এই ঘটনাটো আৰক্ষীয়ে এতিয়ালৈকে কোনো ব্যৱস্থা নাই কৰা আনকি তাতোকৈ তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে যি ধ্ৰুৱিত তাক বিচৰাৰ ক্ষেত্ৰতো কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা গতিকে এই ক্ষেত্ৰত হেমাহি কিয় আৰক্ষীৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে এনেধৰণৰ এটা অপৰাধ সংঘটিত হৈছে যিটো অপৰাধ শুনিলে আচৰিত লাগে অতিকৈ ভয়ংকৰ এটা ঘটনা এজন যুৱক অংশুমান বৰা যাৰ নাম আমি ইতিমধ্যে কৈছোৱে গতিকে সেই যুৱকজনক ডাম্পাৰেৰে অহা দুৰ্বৃত্তই হাত কাটি পেলাই থৈ গৈছে পথাৰৰ মাজত হাত পেলাই থোৱাৰ দৰে এটা ঘটনা গোলাঘাটত সংঘটিত হৈছে এতিয়া ন্যায় বিচাৰি এনেধৰণে বিধায়ক মৃণাল শইকীয়াৰ কাষ চাপিছে পৰিয়ালটো বৰ্তমান যুৱকজন চিকিৎসাধীন অৱস্থাত আছে যেতিয়া মই গম নাপাওঁ তাত মানে মই এইটো গুচি আহিলোঁ ৰাতি আৰু মতে একো গম নাপাওঁ ৰাতি 12 বজাত হৈছিলোঁ ঘটনাটো মানে এনেধৰণে হ'ল 2 ছেপ্টেম্বৰৰ ৰাতি 11টা বজাত এই ল'ৰাটো এম পি আগৰৱালা কেম্পৰ পৰা আহিছিলে মোৰ ঘৰলৈ আহি থকাৰ অৱস্থাত এই কোনোবা দুৰ্বৃত্তই এই মানে ডাম্পাৰখন লাইট বন্ধ কৰি চপাই পেলাই তাক ৰখাই হাতত দীঘল অস্ত্ৰৰে ঘূৰিয়াই থৈ ছাইড কৰি থৈ গুচি গৈছে বাইকত আহি আছিলে এফ জেড বাইকখনত আহি আছিলে ঘটনাটো সংঘটিত হোৱাৰ পিছত এই গাঁৱৰ ভিৰিবতে তেখেতক পালে পাই পেলাই আমাক জনাইছিলে জনোৱাৰ পিছত আমি গৈ তাত উপস্থিত হোৱাৰ পিছত এই ল'ৰাটো যোৰহাট চিভিললৈ আমি লৈ যাওঁ লৈ যোৱাৰ পিছত মানে পুলিচ আহি পাই ঘটনাটো এইটো মানে এইটো প্ৰি প্লেন মাৰ্ডাৰ হয় এটেম্পটো মাৰ্ডাৰ কৰিম বুলি ভাবিছিলে সেইটো দুৰ্ঘটনা নহয় আগতে মই কেছখন যেতিয়া প্ৰথমতে দিছিলোঁ দুৰ্ঘটনা বুলিয়ে মই ভাবিছিলোঁ কিন্তু সেইটো প্ৰকৃত দুৰ্ঘটনা নহয় সেইটো এটেম্পটো মাৰ্ডাৰ মানে মাৰিম বুলি ভাবিছিলে প্ৰি প্লেন মাৰ্ডাৰ আছিলে এইটো কিমান জখম হৈছিলে জখম মানে মাথাত ক'তো একো হোৱা নাই গোটেই বডিত একো হোৱা নাই অকল সোঁহাতটো এই গাঁঠিটোৰ তলত মানে কাটিছে আৰু এই বাহুৰ ওচৰত কাটিছে দুখাপ মাৰিছে মৰাৰ পিছত সেই পাৰ্টিটোৱে তাক দাঙি পেলাই ছাইড কৰি থৈ যোৱালৈকে সি গম পায় তাৰপিছত সি একো গম নাপায় সম্পূৰ্ণ তাৰ হাতখন চিঙি সম্পূৰ্ণ হাতখন ছিগি গ'ল এতিয়া চিকিৎসাধীন জ্বৰত আছে আৰক্ষীক মই চাৰিদেখে চমিন থানাত দিছিলোঁ চমিন থানাত দিয়াৰ পিছত মই চি চি টিভি ফুটেজটো ঢেকেলত উলিয়াইছিলোঁ উলিওৱাৰ পিছত চি চি টিভি ফুটেজটো চাবলৈ আৰক্ষীক মতাৰ পিছত আৰক্ষী মোক বোলে নাহিলে বা চি চি টিভি ওচৰলৈও নাহিলে তেখেতে কৈছে মোক বোলে আপোনালোকে নিজেই মোবাইলত থৈ দিয়ক মই পিছত চাম এতিয়া মই মোবাইলৰ পৰা হোৱাটছএপত চাবলৈ হেৰিটো পঠিয়ালোঁ মেছেজটো তাৰপৰা মোলৈ কোনো ফোন চোনো নকৰে কোনো কথা বতৰা নাপাতে কিবা গাফিলতি আছে আৰক্ষী মানে কিবা গোপন বুজাবুজি থাকিব পাৰে তেতিয়া এনেধৰণৰ তদন্ত মই একো পোৱা নাই এতিয়ালৈকে হাতটো উলিয়াই হাতটো উদ্ধাৰ কৰে আৰক্ষীয়ে উদ্ধাৰ কৰি পেলাই গোলাঘাট পোষ্টমৰ্টম কৰিবলৈ মোকো লগত লৈ গৈছিলে যোৱাৰ পিছত পোষ্টমৰ্টম হৈ গ'ল হোৱাৰ পিছত মানে ঢেকেল থানালৈ হাতটো ভৰাই লৈ গুচি আহিছিলে কিন্তু আজি আজি পৰ্যন্তলৈকে মই পৰহিলৈকে মানে আৰক্ষীয়ে সেই হাতটো থানাতে ৰাখি থৈছে মই গম পোৱা মতে আপোনাক গোটেই ৰিপৰ্টটো জনাইছিলে নে মোক ৰিপৰ্টটো মোক একো জনোৱা নাই এতিয়ালৈকে আৰক্ষীয়ে মোৰ সন্দেহ আছে 3জনৰ ওপৰত সেইকেইজনে সেই কামটো কৰিছে যেন মোৰ সন্দেহ হয় ল'ৰাই সেই একেটাই কৈছে মৰা বুলি কৈছে হয়
মানে সি কোৱামতে মোক কোৱামতে সি মানে ডাম্পাৰখন লাইটটো বন্ধ কৰি পেলাই তাক মানে ওপৰ গাড়ীৰ পৰা প্ৰথম ঘাপটো মাৰিছে, তাৰপিছত গাড়ীখন অকণমান আগত ৰখাই তাক আকৌ মাৰি পেলাই তাক সি তেতিয়া ক'ব নোৱাৰে, চেঞ্চিলেছ হৈ তাক দাঙি নিলেগৈ, সি গম পাইছে, তাৰপিছত সি ক'ব নোৱাৰে আৰু। আপান মই আমাৰ খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াদেৱক মই আজি অৱগত কৰিলোঁ, তেখেতে ওপৰতে মই আশা আহিছোঁ এতিয়া অধীক্ষকক জনাইছোঁ। আপুনি পিতৃ হিচাপে কি বিচাৰে? পিতৃ হিচাপে মই ন্যায় বিচাৰোঁ আৰু দুখীয়া সম্পূৰ্ণ শাস্তি পাব লাগে, মই সেইখিনিকে আহ্বান জনাওঁ। আৰক্ষীয়ে মানে যোৰহাট চিভিলত যেতিয়া ষ্টেটমেণ্ট ল'বলৈ গৈছিলে ল'ৰাটোত, তেতিয়া মোক কৈছে বাহিৰলৈ মাতি আনি কৈছে বোলে আপুনি হেৰি কওক এই মাৰুৱাই পতিত বোলে হাত পায়, গোলাঘাট হওক যোৰহাট হওক য'তে নহওক মাৰুৱাই পতিত আপুনি খবৰ কৰিলে হাত পাব আৰু হাতটো আপুনি ল'ৰাটোত লগোৱাৰ চেষ্টা কৰক আৰু এই পুলিচৰ এইবিলাক সোমাব আপুনি নালাগে মোক তেনেকৈ ক'লে ছেকেণ্ড অফিচাৰ ছেকেণ্ড অফিচাৰজনে। তাৰ মতলবটো কি মই বুজি নাপালোঁ, মিলি আছে মোৰ তেনেকুৱা এটা সন্দেহ হয়, বাৰে বাৰে মোক সেইটোকে কৈ আছে, সেইজন ছেকেণ্ড অফিচাৰে মোক কৈ আছিলে। বহুত ডাঙৰ ভয়ংকৰ তিলোমহৰ্ষক আৰু একদম ফিল্মী কাইদাৰে যোৱা 2 তাৰিখে ঘটনাটো হৈছিলে, 2 ছেপ্টেম্বৰত এজন যুৱকৰ হাতটো সম্পূৰ্ণকৈ কাটি পেলাই 30 ফুট নে 30 মিটাৰ আঁতৰত হাতখন পাইছে, মানে ল'ৰাটোক ধৰি হাতখন কাটি হাতখন পেলাই থৈ গৈছে। এনেকুৱা ঘটনা কোনোদিনে ইয়াত হোৱা নাই, এটা জীয়া মানুহৰ হাতটো কাটি পেলাইছে। কিন্তু সেই ঘটনাটো 4 তাৰিখে সুমনি থানাত এটা FIR লজ কৰিছিলগৈ পিতৃ মাতৃয়ে, কিন্তু আৰক্ষী যিধৰণে তৎপৰ হ'ব লাগিছিল সেইমতে তৎপৰ নহ'ল। তাকে দেখি আমাৰ এই ল'ৰাটোৰ পিতৃ মাতৃ আকৌ এটা কেছ দেৰগাঁও থানাত দিবলগীয়া হৈছে, যিহেতু সুমনি আউটপোষ্টটো দেৰগাঁও থানাৰ অন্তৰ্গত। তাৰ পাছতো একো যেতিয়া পুলিচৰ পৰা ভাল সঁহাৰি নেপালে, পুলিচে ক'লে যে এইটো আৰু কোৰ্টলৈহে হেৰি কৰিম, আমি একো কৰিব নোৱাৰোঁ। মোৰ ওচৰ পালহি পিতৃ মাতৃ যে কি কৰা যায়, তেতিয়া মই আমাৰ যিটো যিজন নতুন SP আহিছে ৰাজেন সিং ডাঙৰীয়া, তেখেতক ফোন কৰি কথাটো ক'লোঁ। আৰু তেনেকুৱাতে এটা পৰ্টেল চেনেলত তাত এটা নিউজটো বাজিলে, কৰিলে সেই টুইটটোত ময়ো কমেণ্ট কৰিলোঁ। তাৰপাছত আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়াই DGP মহোদয়ক এই বিষয়ে এনকোৱাৰী কৰিবলৈ ক'লে, DGP মহোদয়ে আমাৰ ইয়াত SP গোলাঘাট পুলিচলৈ হেৰি কৰিছে আৰু সেইমতে এতিয়া হয়তো এইটো অলপ খৰতকীয়া হৈছে। কিন্তু পুলিচৰ বহুত ডাঙৰ এইটো লেপছ কৰিছে, বহুত ডাঙৰ হেমাহি কৰিছে যে ইমান ডাঙৰ ঘটনা এটা তেওঁলোকে গাপ দিয়াৰ চেষ্টা কৰিছিল, সেইটো মই সহ্য কৰিব পৰা নাই। আৰু সঁচাকৈ এটা অতিকৈ ডাঙৰ ঘটনা, যিটো ঘটনা গোলাঘাট পুলিচে গাপ দিবলৈ চেষ্টা কৰিছে, ই সঁচাকৈ তাৎপৰ্য বহন কৰিছে, কি কাৰণ থাকিব পাৰে। যিয়ে নহওক, যিগৰাকী ভুক্তভোগী যুৱক তেওঁৰ সৈতে আছে আমাৰ সাংবাদিক গৌতম বৰা, তেওঁ এটা আছুতীয়াভাৱে তেওঁৰ সৈতে কথা পাতিছিল, আমি সেইখিনি আগবঢ়াই লওঁ। নামৰ যিজন যুৱকক 2 ছেপ্টেম্বৰ তাৰিখে এটা দুৰ্বৃত্তৰ দলে দাৰে ঘপিয়াই তেওঁৰ এখন হাত কাটি পেলাইছিলে আৰু সেই কথা গাপ দিবলৈ চেষ্টা কৰিছিলে গোলাঘাট আৰক্ষীয়ে। আৰু সেই অম্লাংশুৰ মুখেৰেই আমি সেই সকলোখিনি কথা জানিবলৈ বৰ্তমান চেষ্টা কৰিম। আৰু আমি জনাব বিচাৰিছোঁ যে বিশেষ অনুমতি সাপেক্ষে, অম্লাংশুৰ অনুমতি সাপেক্ষে আজি আমি তেখেতৰ পৰা সেই বক্তব্য জানিবৰ বাবে ইয়ালৈ আহিছোঁ। মই পোনপটীয়াকৈ অম্লাংশুৰ পৰা জানিব বিচাৰিম যে কি দৰাচলতে কি হৈছিলে সেইদিনাখন ঘটনাটো। মানে মই কামৰ জেগাৰ পৰা আহি আছিলোঁ, যে আহি থাকোঁতে মানে সেই ডাম্পাৰখনৰ ওপৰৰ পৰাই মোৰ এই হাতটো ইয়াত এবাৰ মাৰিছে, এইটোত মাৰি দিওঁতে মই ক'ব নোৱাৰোঁ, পিছত এটুকুৰা তলতো ছিঙি পেলালে হাতৰ ঠাইডোখৰ। সেইটোৱে নিশা কেইটা বজাত হৈছিলে ঘটনাটো? এইটো 10টা চাৰে 10টা এনেকুৱাতে হ'ব। তাৰমানে মোৰ ভাইটি এক্সিডেণ্ট হৈছিলে, ভাইটি এক্সিডেণ্ট হওঁতে মানে মই ফোন কলত গুচি আহিছিলোঁ কামৰ জেগাৰ পৰা। মানে হয়, যিটো পথেৰে আহিছিলে আপুনি বাইকত আহিছিলে? হয় হয়, মই বাইকত আহিছিলোঁ, মোৰ বেলেগ ক'তো ঘাইল নাই, মানে আপোনাৰ আপুনি চাব পাৰে ক'তোৱে নাই মোৰ ঘাইল। হয়, মানে যেতিয়া আপোনাক মাৰিছে তেতিয়া আপোনাৰ মানে কেনেকুৱা, মানে কি গাড়ীখনৰ পৰা ডাম্পাৰখনৰ পৰাই মাৰিছে নেকি আপোনাক? ডাম্পাৰখনৰ পৰাই মাৰিছে, মানে মই চেঁচা হৈ গৈছোঁ, মানুহটো মানে পাৰ হৈ পেলাই মানে চেঁচা হৈ গৈছোঁ ন, তাৰপিছত মই গম নাপাওঁ ইমান, এই হাতটো যে তলডোখৰ কাটিছে মানে সেইডোখৰ মানে মই কটাটো গম নাপাওঁ, মানে চেঞ্চিলেছ হৈ গ'লোঁ মানুহটো মই। হয়, আপুনি এতিয়া অতি লোমহৰ্ষক কথা কৈছিলে যে আপোনাৰ হাতখন তাতে পৰি গৈছিলে, ওলমি আছিলে বুলি কৈছে আপুনি। হয়, হাত মানে মানে এইখন নাই, এইখন যিখন মানে এই ওপৰখন আছিলে এইখনহে মই ধুই পেলাই পাইছোঁ, মানে যেতিয়া মোৰ চেঞ্চ আহিছিলে, মানুহ এজন আহিছিল ওচৰত, চাইকেলৰ শব্দ শুনি মই উঠিছিলোঁ, উঠি 2 মিনিটমান মানে সেই মানুহজনক মানে ফোনটোহে উলিয়াই দিছোঁ, মাল কৈছোঁ জাষ্ট মোৰ হাতখন ছিগি গ'ল, মই সেইটোহে কৈছোঁ। হয়, সেই মানুহজনে চব আপোনাৰ হাতখন দুটুকুৰা কৰিছে দুৰ্বৃত্তই? দুটুকুৰা কৰিছে। হয়, তাৰপাছত যেতিয়া আপুনি চিকিৎসাধীন হৈছে ইতিমধ্যে আৰক্ষীক জনাইছিলে, আৰক্ষীয়ে কি কৰিলে? আৰক্ষী আহিলে, এইটো মোৰ হেৰি বুলি ক'লে, এইটো যি হৈছিলে মানে এইটো ভাগ্যৰ দুখ বুলি ক'লে,
মানে এক্সিডেণ্ট বুলি হেৰি কৈছে মানে এনেকৈ। আৰক্ষী কেতিয়া আহিছিলে ইয়ালে? আৰক্ষী আহিছিলে কেতিয়া মানে হ'ল কেইদিনমান আহিছিলে, আহি পেলাই মানে ইমান গুৰুত্ব দিয়া নাই মোক আৰু, জাষ্ট মানে এইটোহে কৈছে এইটো তোমাৰ হ'বলগীয়া আছিলে হৈ গ'ল আৰু এনেকৈ বুলি ক'লে সেই চুমনি থানা ছাৰজনে এনেকৈ ক'লে। হয় হয়। কৃত্ৰিম হাত লগাবৰ কাৰণে কৈছে বুলি কৈছে? কৃত্ৰিম হাত লগাবৰ কাৰণে পপাক বাহিৰত কৈছিলে। হয়, সেই মাৰৈপতি ক'ৰবাত কৃত্ৰিম হাত পাই পেলাই লগাই ল'বলৈ কৈছিলে। মানে ইমান এটা ডাঙৰ ঘটনা ঘটিছে, আৰক্ষীয়ে কোনো গুৰুত্ব নিদিলে? কোনো গুৰুত্ব দিয়া নাই, নাই দিয়া। হয়। আৰু এই যিটো ঘটনা ঘটিছে এইটো আপুনি কি বুলি ভাবে? আপোনাৰ শত্ৰু আছিলে কোনোবা? শত্ৰু আছিলে। হয়, মানে শত্ৰু আছিলে মানে মই আগত বিয়া পাতিছিলোঁ যে, তেতিয়া মোক এবাৰ মানে সেই আমাৰ এম্বেচি চাইডত এনেকৈ কামৰ পৰা আহি থাকোঁতে মোক এবাৰ এইখিনি ৰ'দে মাৰিছিলে। তাৰপিছতে সেইবাৰো হেৰিয়ত এই থানাত গ'লোঁ, থানাত সেইবাৰ ৰ'দে নাই মৰা বুলি ক'লে। সেই ল'ৰাজন নাহিলে যিজনে ৰ'দে মাৰিছিলে, তাৰ ককায়েকে ক'লে মানে এনেকুৱা সেয়া। হয়, মানে কি পুৰণা যিটো শত্ৰুতা পাৰিবাৰিক, সেইটোৰ কাৰণে আপোনাক এইবাৰো আক্ৰমণ কৰিছিল সন্দেহ কৰে আপুনি? হয় হয়। নিশ্চয় কোনো ব্যক্তিক সন্দেহ কৰিছে আপুনি, নামকেইটা ক'ব নালাগে? হয়, তেনেকৈ মানে সিহঁতকে মই ভাবোঁ, মোৰ বেলেগতো শত্ৰু নাই ন সেইটো কাৰণে। হয়, এইটো হ'ব পাৰে নেকি যে গাড়ীখনে বা আপাৰত চলাই আছিলে বা আপুনি মোক হেডলাইট দিছে চকুত, তাৰপিছত হেডলাইট দিয়াৰ পিছত মানে অফ কৰি দিছে, অফ কৰি পৰা ইয়াত মানে মই যেতিয়া মানে ছাইড কাটি দিছোঁ, ৰাস্তাৰ পৰা নামি দিছোঁ, মানে পকা ৰাস্তাটোৰ পৰা নামি ছাইড হৈ দিছোঁ, ছাইড হৈ ইয়াত মোক মাৰি দিছে মানে চেঁচা হৈ গৈছোঁ মানুহটো মই। মানে গাড়ীখনৰ বিপৰীত দিশৰ পৰা আপুনি আহি আছিলে নে একে দিশতে গৈ আছিলে? গাড়ীখন এই ঢেকিয়াল ফালৰ পৰা আহি আছিলে আৰু মই আপোনাৰ এইপিনে চুমনি এইপিনে পৰা থানা ফালৰ পৰা মানে গৈ আছিলোঁ ৰাস্তাটোত। অঁ, মুখামুখি মানে, তেতিয়া গাড়ীখন মানে এনেকৈ এইফালৰ পৰা আহিছে আৰু মই এইফালৰ পৰা মানে ছাইড কাটি দিছিলোঁ, চাই তাৰ গাড়ীখন মোৰ গালৈ আনি পেলাই মানে মোৰ ইয়াত মাৰি দিছে মানে ঘাপটো মানে। অঁ অঁ, আৰু মই যিটো জেগাত পৰি আছোঁ মানে মইতো এইটো মানে যদি এক্সিডেণ্ট হ'লহেঁতেন মইতো ডেড হ'ব লাগে। হয়, আৰু মই ৰাস্তাত পৰিব লাগে আৰু মই গৈ পেলাই বাগানত পৰি আছোঁ। হয়, কাঠৰ কুন্দা এটা তেনেকৈ ভৰিটো হেৰি কৰি পৰি আছোঁ, মই বাইকখন আগত আছে তাৰপিছত এইটো তেনেকুৱা। হয়, আৰু এতিয়া নিশ্চয় গম পাই জানিব পাৰিছে যে মুখ্যমন্ত্ৰীগৰাকী আৰক্ষী সঞ্চালক প্ৰধানে আপোনাক বিষয়টো অতিকৈ গুৰুত্ব দিছে। হয়, তেওঁক মই ধন্যবাদ জনাইছোঁ, ছাৰে যাতে মোক এইটো হেৰি লয়, ব্যৱস্থা লয়। হয়। আন খবৰৰ মাজলৈ আহিছোঁ। বৰহোলা আৰক্ষীৰ জালত ৰন্তু শইকীয়া, আঠখেলীয়া নামঘৰৰ সম্পাদকক প্ৰহাৰ কৰিছিল ৰন্তুৱে। ডিজিপি জি পি সিঙে সমগ্ৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে। আজি কিছুদিনৰ পূৰ্বৰ এটা ঘটনা আছিলে আৰু সেই ঘটনাটো আছিল এনেধৰণৰ যে আঠখেলীয়া নামঘৰৰ পৰা এজন লোকে, তেওঁ যিগৰাকী সম্পাদক, তেওঁ গৈছিল, তেওঁ যিখিনি তেওঁলোকৰ কাম কাজ আছিলে সেইদিনাখন তেওঁলোকৰ, যিহেতু ইয়াৰ পূৰ্বেও আঠখেলীয়া নামঘৰৰ দুটা ফৈদৰ মাজতে সংঘাত হৈছিলে, গতিকে তেনে এটা বিষয় লৈ যেতিয়া তেওঁ ওলাই গৈছিলে তেনেকুৱাতে ৰন্তু শইকীয়াই তেওঁক বাট ভেটি ধৰিছিল আৰু লগতে কৈছিলে যে মোৰ বিৰুদ্ধে কেছ দিলে কিন্তু কেছ ফাইল কিয় নকৰিলে, ৰেজিষ্টাৰ কিয় নকৰিলে, এনেকুৱা ধৰণৰ কিছু কথা তৰ্কাতৰ্কি হয় আৰু তাৰপিছতে সম্পাদকগৰাকীক প্ৰহাৰ কৰে মুখতো মাৰে বুলি কোৱা হৈছে আৰু তাৰপিছতে সমগ্ৰ বিষয়টো লৈ তাত সেই স্থানত ৰন্তু শইকীয়াক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই, কিয় শাস্তি বিহা হোৱা নাই, তাকে লৈ প্ৰতিবাদ সৃষ্টি হৈছিল বা প্ৰতিবাদ কৰিছিল যথেষ্ট সংখ্যক লোক আছিল আৰু এতিয়া ডিজিপি জি পি সিঙে সমগ্ৰ ঘটনাটো গুৰুত্ব সহকাৰে লৈছে, নিৰ্দেশ দিছে। অনমল যাদৱ আছে ফোনযোগে সংযুক্ত হয়। অনমল, গোটেই কথাখিনি জানিম আকৌ এবাৰ আপোনাৰ পৰা। হয়, কৰ্ণধাৰ সমিতিৰ যিগৰাকী সম্পাদক চন্দ্ৰ পাঠক, তেওঁ চাইকেলেৰে আঠখেলীয়া নামঘৰলৈ গৈ থকা অৱস্থাত আগভেটি ধৰি ৰন্তু শইকীয়া চাপিয়ে তেওঁক প্ৰহাৰ কৰি গুৰুত্বভাৱে যে আঘাত কৰে, তাৰপিছত তেওঁ বৰুৱা থানাত এজাহাৰ দাখিল কৰে। কিন্তু তিনিদিন উকলি যোৱা পাছতো ৰন্তু শইকীয়াক বৰুৱা পুলিচে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল। কিন্তু যোৱাকালি জি পি সিঙে যে টুইট কৰিলে তাৰপিছত যোৰহাট আৰক্ষী অধীক্ষকসকলে অধীক্ষকে তৎপৰতাক বৰুৱা আৰক্ষীয়ে তেওঁক আটক কৰিবলৈ সক্ষম হৈছে আজি ৰন্তু শইকীয়াক। কিন্তু এটা কথা উল্লেখ কৰিবলৈ পাপৰি, বাৰম্বাৰ গোলাঘাটৰ যিটো কাণ্ড হৈছে আৰু যোনটো বৰহোলা আঠখেলীয়া নামঘৰৰ কৰ্ণধাৰ, দুয়োটা যেতিয়া জি পি সিং ডাঙৰীয়া টুইট কৰে তাৰপিছত আৰক্ষী হস্তম হয়, কিন্তু তাৰ আগত সাধাৰণ লোকৰ ন্যায় খাতিৰত তেওঁলোকে বাৰম্বাৰ আৰক্ষীৰ ওচৰত চাপে কিন্তু আৰক্ষীয়ে কোনো গুৰুত্ব নিদিয়ে। নিশ্চয় সেই একেটা কথাই আচলতে, এতিয়া গোলাঘাটতো যিটো ঘটনা সংঘটিত হৈছে তাতো ডিজিপি জি পি সিঙে গুৰুত্ব প্ৰদান কৰাৰ পিছত বা নিৰ্দেশ দিয়াৰ পিছতহে এতিয়া সষ্টম হৈছে গোলাঘাট আৰক্ষী, ইয়াতো প্ৰায় একেটা কথাই হৈছে। অনমল, আপোনাক ধন্যবাদ জনাম এই মুহূৰ্তত। কথা হৈছে যে সাধাৰণ মানুহৰ কথা কিয় নুশুনে আৰক্ষীয়ে, য'ত নেকি বাৰম্বাৰ কৈ থকা হয়, মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বেও কৈছিলে যে সাধাৰণ মানুহৰ সৈতে কমিউনিকেট কৰিব লাগে আৰক্ষীয়ে, তেতিয়াহে সাধাৰণ মানুহে আৰক্ষীৰ ওপৰত ভৰসা কৰিব, বিশ্বাস কৰিব। তেনে ক্ষেত্ৰত কিয় বাৰম্বাৰ প্ৰতিটো ক্ষেত্ৰতে মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপৰ প্ৰয়োজন হয়, কিয় বাৰম্বাৰ ডিজিপি জি পি সিঙৰ টুইট এটাৰ প্ৰয়োজন হয়, কিয় বাৰম্বাৰ আৰক্ষীয়ে একমাত্ৰ সেই টুইটটোৰ বাবে অপেক্ষা কৰি থাকে, কিয় সাধাৰণ ৰাইজৰ সৈতে তেওঁলোকে কথা নাপাতে, কিয় বুজি নাপায়, কিয় কেছ নলয়, কিয় ৰেজিষ্টাৰ নকৰে, এনেকুৱা বহুত প্ৰশ্ন সদায় হয়তো থাকি যাব।
অপৰাধনামাত আৰু খবৰ আছে সমবিৰতি কেৰালাত সন্দেহজনক পি এফ আই এ আক্ৰমণ কৰিলে সেনা জোৱানক জোৱানজনৰ পিঠিত লিখি দিলে পি এফ আই কেৰালাৰ কোলামত সংঘটিত হৈছে এই ঘটনা ঘৰৰ সমীপতে ছজন লোকে আক্ৰমণ কৰে এগৰাকী সেনা জোৱানক জোৱানজনৰ চোলা ফাটি পিঠিত চোলা ফালি পিঠিত সেউজীয়া ৰঙেৰে লিখি দিলে পি এফ আই ঘটনাক লৈ জোৱানজনে থানাত গোচৰ ৰুজু কৰিছে আন এটা ব্ৰেকিং নিউজ হোজাইৰ মোৰাঝাৰত নকল টকা জব্দ হৈছে গাঞ্জাসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী আব্দুল কুদ্দুচ দ্বিতীয় সৰবৰাহকাৰীটোৰ ঘৰ হৈছে মোৰাঝাৰ বৰবালিত কুদ্দুচৰ পৰা জব্দ হৈছে 55,700 টকা 140 গ্ৰাম গাঞ্জা পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো যে হোজাইৰ মোৰাঝাৰত নকল টকা জব্দ হৈছে গাঞ্জাসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী আব্দুল কুদ্দুচ দ্বিতীয় সৰবৰাহকাৰীটোৰ ঘৰ হৈছে মোৰাঝাৰ বৰবালিত কুদ্দুচৰ পৰা জব্দ হৈছে 55,700 টকা 140 গ্ৰাম গাঞ্জা জব্দ হৈছে হাইলাকান্দিত উদ্ধাৰ দুষ্প্ৰাপ্য বন্যপ্ৰাণী লাইলাপুৰ গেটত সাতটাকৈ দুষ্প্ৰাপ্য বন্যপ্ৰাণী জব্দ হৈছে বিৰল প্ৰজাতিৰ বান্দৰ চাৰিটা মেকাক দুটা কমন অপচা এখন বাহনৰ পৰা জব্দ হৈছে বন্যপ্ৰাণীকেইটা বন বিভাগক গতাই দিয়া আৰক্ষীয়ে পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে হাইলাকান্দিত উদ্ধাৰ হৈছে দুষ্প্ৰাপ্য বন্যপ্ৰাণী লাইলাপুৰ গেটত সাতটা দুষ্প্ৰাপ্য বন্যপ্ৰাণী জব্দ হৈছে বিৰল প্ৰজাতিৰ বান্দৰ চাৰিটা মেকাক দুটা কমন অপচাম এখন বাহনৰ পৰা বন্যপ্ৰাণীকেইটা জব্দ কৰা হৈছে বোকাজানত 3 কোটি টকাৰ হেৰইন জব্দ হৈছে হেৰইনসহ জালত এটা সৰবৰাহকাৰী জালত পৰিছে কৰিমগঞ্জৰ গুৱাছপুৰৰ শামসুল হক খটখটি কাৰাগাঁৱৰ জব্দ হৈছে হেৰইনখিনি 47টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল হেৰইনখিনি আকৌ কৈছো যে বোকাজানত 3 কোটি টকাৰ হেৰইন জব্দ হৈছে হেৰইনসহ জালত পৰিছে এটা সৰবৰাহকাৰী জালত পৰিছে কৰিমগঞ্জৰ গুৱাছপুৰৰ শামসুল হক খটখটি কাৰাগাঁৱত জব্দ হৈছে হেৰইনখিনি 47টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল হেৰইনখিনি ৰৰয়া এয়াৰফৰ্চ হাস্পতালত বিত্তীয় কেলেংকাৰী সংঘটিত হৈছে যোৰহাট আৰক্ষীৰ জালত পৰিছে দম্পতী গ্ৰেপ্তাৰ হৈছে অৰুণ দে আৰু তেওঁৰ পত্নী গ্ৰেপ্তাৰ কৰা মহিলাগৰাকী চিকিৎসালয়খনৰ কৰ্মচাৰী চিকিৎসালয়খনৰ সামগ্ৰী যোগান ধৰাৰ নামত ধন আত্মসাত কৰে 80 লাখ টকাৰ বিত্তীয় অনিয়মৰ গোচৰ ৰুজু কৰা হৈছে দম্পতীৰ বিৰুদ্ধে পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যু হায়দৰাবাদত পথৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মাজুলীৰ ৰাকেশ বৰাৰ মৃতদেহ উল্লেখযোগ্য যে 5 বছৰ পূৰ্বে কৰ্মৰ সন্ধানত হায়দৰাবাদলৈ গৈছিল মাজুলীৰ ৰঙাচাহি গাঁৱৰ সুভাষ বৰাৰ পুত্ৰ ৰাকেশ বৰা হায়দৰাবাদৰ চমছাবাদিস্থিত চিটি কেম কোম্পানীত কৰ্মৰত আছিল ৰাকেশ বৰা যোৱা 3 দিনৰ পৰা ঘৰৰ মানুহে ৰাকেশৰ লগত ফোনযোগে কোনো ধৰণৰ যোগাযোগ কৰিব পৰা নাছিল দেওবাৰলৈকে ৰাকেশৰ বন্ধুৰ লগতে হায়দৰাবাদৰে অন্য এটা কোম্পানীত কৰ্মৰত ৰাকেশৰ পিতৃয়ে পুত্ৰক বিচাৰি চলাত কৰিছে যদিও কোনো সুসূত্ৰ পোৱা নাই কিন্তু ইয়াৰ পাছতে ৰাস্তাৰ কাষত পৰি থকা অৱস্থাত যোৱাকালি বিয়লি ভাগত ৰাকেশৰ মৃতদেহ উদ্ধাৰ হয় আৰু ইতিমধ্যে মৰণোত্তৰ পৰীক্ষা কৰা হৈছে এতিয়ালৈকে মৃত্যুৰ কাৰণ পোহৰলৈ অহা নাই যদিও ৰাকেশৰ মৃতদেহ মাজুলীলৈ অনাৰ ক্ষেত্ৰত চৰকাৰৰ সহায় বিচাৰিছে অসহায় পৰিয়ালটোৱে পুনৰ বহিৰাজ্যত অসমীয়া যুৱকৰ ৰহস্যজনক মৃত্যু নাগালেণ্ডৰ মন জিলাৰ আংচেঙিয়াত উদ্ধাৰ হৈছে 2 যুৱকৰ মৃতদেহ অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ হৈছে সোণাৰীৰ 2 যুৱকৰ ক্ষত বিক্ষত মৃতদেহ মৃত যুৱকজন ললিত নাওখলীয়া আৰু উৎপল তাছা 22 ছেপ্টেম্বৰত নাগালেণ্ডৰ টপুলৈ গৈছিল 2 যুৱক সা সামগ্ৰী পৰিবহণ কৰি 23 ছেপ্টেম্বৰত ঘূৰি অহাৰ কথা আছিল 23 ছেপ্টেম্বৰৰ পৰাই যোগাযোগ বিচ্ছিন্ন হৈ আছে যুৱক দুজনৰ নাগালেণ্ড আৰক্ষীৰ সহযোগত আজি পুৱা উদ্ধাৰ 2 যুৱকৰ মৃতদেহ দুয়োকে হত্যাৰ সন্দেহ সোণাৰীৰ গাড়ী মালিক চালক সন্ধান যোৱা 23 তাৰিখে যিমানটো সম্ভৱ আমাৰ এখন গাড়ী টবুলে গেলামাল লৈ গৈছিলে গৈ 23 তাৰিখে সন্ধিয়া সময়ত তেওঁলোকে ঘূৰি আহিছে প্ৰায় লংচিঙৰ ওচৰত সন্ধিয়া 6 বজাত আমাৰ লগত আমাৰ কোনোবা ব্যক্তিৰ লগত তেওঁলোকৰ ফোনৰ যোগাযোগ হৈ আছিলে কিন্তু তাৰ পাছতে তেওঁলোকৰ লগত আমাৰ ফোনৰ বিচ্ছিন্ন হৈ গ'ল যোগাযোগটো গ'লে আজি হঠাৎ 2 ঘণ্টামান আগত এটা বিশেষ খবৰ আহিল যে আংচেঙিয়াত এখন গাড়ী এক্সিডেণ্ট হৈছে গতিকে আমি ততাতৈয়াকৈ আমি তালৈ আমাৰ ব্যক্তি আমি প্ৰেৰণ কৰিছিলোঁ প্ৰেৰণ কৰি তলত গৈ দেখিছে যে গাড়ীখন এক্সিডেণ্ট হৈ আছে আৰু প্ৰথমতে আমি ড্ৰাইভাৰজনৰ ডেড বডি আমাক চিনাক্ত কৰি আমালৈ ফোন কৰিছিল আৰু গতিকে আমি এতিয়া 1 ঘণ্টামান আগত পুনৰ আমি খবৰ পাইছোঁ যে আমাৰ হেণ্ডিমেনজনকৰ 2জনে ডেড বডি আমাৰ উদ্ধাৰ হৈছে আৰু এই ক্ষেত্ৰত আংচেঙিয়াৰ পুলিচ প্ৰশাসনে আমাক যথেষ্টখিনি সহায় কৰি উক্ত স্থানত গৈ আমাৰ কিছুমান ভিডিঅ' আমালৈ প্ৰেৰণ কৰিছে বা মনৰ পৰা পুলিচ প্ৰশাসনে আমাক অহৰহ যোগাযোগ কৰি আছে কেও হওক বা অন্যান্য সংগঠনে আমাক সম্পূৰ্ণভাৱে আমাক সহযোগ কৰি আমাক এই
সাক্ষীৰ ওপৰত আমাৰ এটা আমাৰ লগত যোগাযোগ কৰি আছে, কিন্তু এটা সন্দেহবশতঃ আমি এটা সন্দেহ কৰিছোঁ। এই কথাটো আমি এনেকুৱা ধৰণৰ যে আপোনালোকে ভিজুৱেল দেখিলে গম পাব, যিজন ড্ৰাইভাৰ চালকজনৰ গাত কোনো কাপোৰ নাই। যদি এক্সিডেণ্টে হৈছিল তেখেতৰ গাৰ কাপোৰখিনি কলৈ গ'ল? তেওঁৰ কেৱল সৰু মানে পেণ্টটো পিন্ধি আছে, তেওঁৰ গাত কোনো শ্বাৰ্ট গেঞ্জি বা লং পেণ্ট তেওঁৰ গাত একো কাপোৰে তেওঁৰ গাত নাই বৰ্তমান আমি যি ভিজুৱেল দেখিছোঁ। আমি বৰ্তমান গন্তব্য স্থানলৈ আমি গৈ আছোঁ, আমাৰ সোণাৰীৰ পৰা আমি ড্ৰাইভাৰ আন্ধাৰ কেইবাজনো বন্ধু বান্ধৱ। গতিকে আমি এই ক্ষেত্ৰত আমি এক ভাবিবলৈ আমি হয়তো এইটো এক মাদাৰো হ'ব পাৰে, এই কথাটো আমি নুই কৰিব নোৱাৰি। গতিকে এই ক্ষেত্ৰত আমি মনৰ কেওক আমি এই বিষয়ে জনাইছোঁ, তেওঁলোকে ইনকোৱাৰী দিম কৈছে। গতিকে তেওঁলোকৰ হাতত আমি জনাত 1.5 লাখ টকাৰো তেওঁলোকৰ হাতত আহিছে, যিহেতু আমাৰ গাড়ীবিলাক যেতিয়া ভাড়ালৈ যায় তাৰ পৰা দোকানীবিলাকৰ কিছুমান পে'মেণ্টো আহে তেনেকুৱা ধৰণৰ, বা গাড়ী ভাড়াও আছিলে। কিন্তু গোটেই কথাটো এক এটা ৰহস্য বা এটা বিশেষ এটা ঘনীভূত হৈছে। আমি নগাঁৱত অস্ত্ৰ শস্ত্ৰ সহ আৰক্ষীৰ জালত 2 ডকাইত, ধৃত ডকাইত 2টা নগাঁও চিলঙনিৰ শৰীফুল ইছলাম আৰু শ্বহীদুল ইছলাম। নগাঁৱৰ ৰূপহীত ক্ৰাইম আৰক্ষী ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলোৱা হয়। জব্দ হৈছে 7.65 mm পিষ্টল আৰু 2 জাই গুলী। ৰূপহীৰ অনাৰ ফুৱনশিৰ ধাবাত চলিছিল অভিযান, দুয়োকে আটক কৰি নগাঁও থানালৈ নগাঁও আৰক্ষীয়ে লৈ আহিছে। কামপুৰ মিনাপামৰ মনু পথাৰত নৃশংস হত্যাকাণ্ডত পাষাণ স্বামীয়ে ডিঙি চেপি হত্যা কৰে পত্নীক। নিহত মহিলাগৰাকীৰ নাম হৈছে মল্লিকা খাতুন। পাৰিবাৰিক কন্দলৰ ফলত আশ্ৰাদুল ইছলাম নামৰ লোকজনে সংঘটিত কৰে হত্যাকাণ্ড। আক্ৰমণৰ বলি আশ্ৰাদুলৰ ভাই বোৱাৰীকো। ডেগাৰীৰে আক্ৰমণ কৰে ভাই বোৱাৰী মছিদা খাতুনক। পলাতক হত্যাকাৰী স্বামী আছাদুল ইছলাম মছিদাক সংকটজনক অৱস্থাত কামপুৰ FRU লৈ প্ৰেৰণৰ লগতে ঘটনাস্থলীত কামপুৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে।